হেল্ল' ফ্ৰেণ্ডছ, সকলোকে সুভজ্যোতি গাৰ্গ চেনেলত স্বাগতম জনাইছোঁ। আৰু খুবেই ইম্পৰ্টেণ্ট ভিডিঅ' এটা লৈছোঁ তোমালোকৰ বাবে। আৰু এইটো ভিডিঅ' এটা কাৰণে ইম্পৰ্টেণ্ট হ'ব, যিসমূহ ল'ৰা ছোৱালীয়ে NCL চাৰ্টিফিকেটখন বনাব বিচাৰি আছা তেখেতসকলে খুবেই ইম্পৰ্টেণ্ট হ'ব। NCL চাৰ্টিফিকেটখন ক'ত ব্যৱহাৰ কৰা হয়, লগতে কেইটকা খৰচ হয়, কিমান দিনৰ প্ৰয়োজন হয়, আৰু লগতে তোমালোকক কি কি ডকুমেণ্টছৰ প্ৰয়োজন হয়, সবিশেষ এইটো ভিডিঅ'ত গম পাবা। সেইটো কাৰণে শেষলৈকে চোৱা, স্কিপ নকৰাকৈ। আৰু নতুনকৈ আশালৈ কৈছোঁ, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা, কাষৰ বেল আইকনটো প্ৰেছ কৰি দিবা, যাতে সময়মতে এনেকুৱা ধৰণৰ আপডেটসমূহ পাই থাকা। তো আহা, দেৰিকৈ ভিডিঅ' আৰম্ভ কৰিছোঁ। তো বন্ধুসকল, প্ৰথমতে মই ক'ব বিচাৰিছোঁ, যিসকল ল'ৰা ছোৱালীয়ে NCL চাৰ্টিফিকেটখন উলিওৱা নাই, তো এই NCL চাৰ্টিফিকেটখন কিহত সহায় কৰিব? যদি তোমালোকে ষ্টেট গভৰ্ণমেণ্টৰ বাহিৰে তোমালোকে চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ তোমালোকৰ নিজৰ যি OBC MOBC ST SC সকলৰ ৰিজাৰ্ভেশ্যন বিচাৰিছা চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ জববিলাকত, তেতিয়া তোমালোকৰ এই NCL চাৰ্টিফিকেটখন দৰকাৰ হ'ব। NCL মানে হৈছে নন ক্ৰিমি লেয়াৰ চাৰ্টিফিকেটখন। এই চাৰ্টিফিকেটখন তোমালোকে ৰিজাৰ্ভেশ্যনৰ ক্ষেত্ৰত সহায় কৰে। যদি তোমালোকে ষ্টেট গভৰ্ণমেণ্টৰ যিবোৰ জবত এপ্লাই কৰিছা, চাকৰিবোৰ এপ্লাই কৰা, তেতিয়াহ'লে তোমালোকৰ যি কাষ্টৰ চাৰ্টিফিকেট ওলায়, সেই চাৰ্টিফিকেটখন তোমালোকৰ হৈ যাব। কিন্তু যদি তোমালোকে চেণ্ট্ৰেল চাকৰিবিলাকত এপ্লাই কৰিব বিচাৰা, তেনেহ'লে NCLখনৰ তোমালোকৰ প্ৰয়োজন হ'ব। তোমালোকে SSC GT হওক, SSC CGL হওক, তেনেকুৱা যিবোৰ তোমালোকে চেণ্ট্ৰেল জব ওলায়, সেইবোৰ তোমালোকৰ NCLখন খুবেই প্ৰয়োজন হ'ব। লগতে NCLখনে তোমালোকৰ প্ৰমোশ্যনৰ ক্ষেত্ৰতো সহায় কৰিব। সেই NCLখন বনাওঁতে কিমান সময়ৰ প্ৰয়োজন হয় কথা কৈছে, এই NCLখন বনাওঁতে তোমালোকৰ আজিকালি 30 days অৰ্থাৎ এমাহৰ ভিতৰত তোমালোকে NCLখন উলিয়াব পাৰা। আৰু টকা পইচাৰ খৰচৰ কথা ক'বলৈ গ'লে, তোমালোকে যদি তোমালোকে নিজে এপ্লাই কৰা, নিজে যদি তোমালোকে কোৰ্টলৈ গৈ তোমালোকে নিজে উলিয়াব বিচাৰা, অতি কম সময়ত আৰু কম খৰচত ওলাব পাৰিব। আৰু যদি তোমালোকে অলপ এডভকেট লোৱা, তেতিয়া তোমালোকৰ অলপ পইচাটো খৰচ অলপ বেছি হ'ব। তোমালোকে যদি অফলাইনকৈ এপ্লাই কৰিব বিচাৰে, এনেকুৱা এখন ফৰ্ম পাবা। এই ফৰ্মখনত তোমালোকে 5 টকা ল'ব। তোমালোকে যিখন তোমালোকে য'ত থাকা তাৰ ডিষ্ট্ৰিক্টৰ যি ডিষ্ট্ৰিক্ট কোৰ্ট আছে, তাত গৈ পেলাই তোমালোকে NCLৰ ফৰ্ম এখন দিয়ক বুলি ক'ৰবাত সুধিলে কৈ দিব, বা উকিল এজনক সুধিলে কৈ দিব। এই ফৰ্মখনত কি কি লিখা আছে মই স্ক্ৰীণত ধুনীয়াকৈ দেখাই দিম, তোমালোকে চাই ল'বা। তাৰোপৰি তোমালোকৰ ডকুমেণ্টছ কি কি লাগিব মই ধুনীয়াকৈ বুজাই দিম। প্ৰথমে তোমালোকৰ পাছপৰ্ট চাইজৰ ফটো একপি লাগিব, আৰু লগতে তোমালোকৰ ইয়াত আছে কোৰ্ট ফি ষ্টাম্প দৰকাৰ হ'ব। এয়া তোমালোকে লগাই ল'বা, লেফ্ট চাইডে লগাবা কোৰ্ট ফি ষ্টাম্প, আৰু এইপিনে পাছপৰ্ট চাইজৰ ফটোখন। এই ফৰ্মখন তোমালোকৰ 5 টকা ল'ব। আৰু তোমালোকৰ এই সম্পূৰ্ণ প্ৰচেছটোত মাত্ৰ তোমালোকৰ ফৰ্মখনত ল'ব 5 টকা, প্ৰচেছিং যি এই কামটো হ'ব তাত যাব 30 টকা, আৰু যি এডিটিং প্ৰিণ্টিং চাৰ্জত 10 টকা, আৰু পাৰ পেজ তোমালোকৰ যি স্কেন কৰা হ'ব ডকুমেণ্টছসমূহ তাত ল'ব 5 টকা। অৰ্থাৎ তোমালোকৰ 100 দিনৰ মাজত তোমালোকৰ সম্পূৰ্ণ তোমালোকৰ NCLখন ওলাই আহিব, তোমালোকৰ একো প্ৰব্লেম নাই, আৰাম উলিয়াব। এইখন তোমালোকৰ কি কি লিখা আছে মই স্ক্ৰীণত দেখাইছোঁ তোমালোকে। এইখন ফৰ্ম তোমালোকক মই দেখাইছিলোঁ, সেই ফৰ্মখনৰ এইটো PDF হয়। ইয়াত তোমালোকে দেখিব পাইছা এপ্লিকেশ্যন ফৰ্ম ফৰ নন ক্ৰিমি লেয়াৰ চাৰ্টিফিকেট, অৰ্থাৎ NCLৰ যি চাৰ্টিফিকেটৰ কাৰণে এইখন ফৰ্ম ফিল আপ কৰা হয়। আৰু যিসমূহ মাৰ্কছ তোমালোকে দিয়া আছে, এখন মেণ্ডেটৰী তোমালোকে কৰিব লাগিব। মই শুদ্ধকৈ কেনেকৈ ফিল আপ কৰিব লাগে তোমালোকক মই দেখাই দিওঁ, তোমালোকে ভিডিঅ' শেষলৈকে চাই যোৱা খালি। তোমালোকে প্ৰথমতে নিজৰ নামটো, আবেদন কৰি নাম, এপ্লিকেণ্ট নেমত তোমালোকে দিবা, ডেট অফ বাৰ্থ তোমালোকক সঠিককৈ দি ল'বা, আৰু মোবাইল নম্বৰ তোমালোকে সঠিককৈ দিবা যাতে ভুল নকৰিবা, আৰু যিটো এক্টিভ হৈ আছে সেই মোবাইল নম্বৰটো দিবলৈ চেষ্টা কৰিবা। আৰু ফাদাৰ্ছ নেম দিলা, তাৰপিছত তোমালোকে মাদাৰ্ছ নেম দিবা, আৰু স্পষ্ট যদি পতি পত্নীৰ নাম তোমালোকে আছে দেন দিব পাৰিবা, আৰু নিদিলেও হয়তো ইমান অসুবিধা নহয়। তাৰপিছত আহিলে তোমালোকৰ পাৰ্মানেণ্ট এড্ৰেছৰ যি আছে তোমালোকৰ, কাৰণ তাৰ বাবে তোমালোকে ষ্টেট দিব লাগিব, তোমালোকে অসমেই দিবা বেছিভাগেই, কাৰণ যিসকল অসমৰ ষ্টুডেণ্টেই আছে বেছিভাগ। তাৰপিছত আহিব ডিষ্ট্ৰিক্ট, তাৰপিছত আহিব তোমালোকৰ চাব ডিভিজন, মহকুমা, ৰেভিনিউ তোমালোকৰ ৰাজহ চক্ৰ যি পৰে, তাৰপিছত ভিলেজ তোমালোকৰ কি পৰে বা টাউনৰ নামটো পাব পাৰিবা, তাৰপিছত আহিলে পোষ্ট অফিচ, তাৰপিছত মৌজা তোমালোকে দি দিবা, পুলিচ থানা তোমালোকে দি দিবা, পুলিচ থানাৰ যি পৰে, হাউচ নম্বৰ তোমালোকৰ মেণ্ডেটৰী নহয়, তোমালোকে ব্লেংক ৰাখিলেও আপত্তি নাই। তাৰপিছত আহিব তোমালোকৰ পিনক'ডটো তোমালোকে দিবলৈ পাহৰি নাযাওঁ, পিনক'ডটো শুদ্ধকৈ দিবা, আৰু তোমালোকৰ যি চাইন আছে সেই চাইনটো তোমালোকৰ ৰাইট চাইডে ইয়াত আবেদন কৰিছে ঘৰত চাইন কৰিবলৈ পাহৰি নাযাবা। তাৰপিছত আহিব তোমালোকৰ এইটো ইম্পৰ্টেণ্ট কথা, বহুতৰ খেলিমেলি হ'ব পাৰে, আদাৰ ডিটেইলছত তোমালোকে চাব পাৰা, তাত তোমালোকৰ নেম অফ কাষ্ট বুলি আছে আৰু জাতিৰ নাম বুলি আছে। তাত তোমালোকে কাষ্ট বুলি ক'লে তোমালোকে OBC বুলি যদি দিয়া, OBC বুলি দি পিনে বেকেটত তোমালোকৰ জাতিটোৰ নাম কি দি দিব পাৰিবা। যদি তোমালোকে আহোম সম্প্ৰদায়ৰ হয়, আহোম জাতিৰ হয়, তেনেকৈ আহোম বুলি এনেকৈ দি দিব পাৰিবা। যদি তোমালোকে OBC হয় কিন্তু তোমালোকে কোচ তেনেকৈ দিব পাৰিবা, নিজৰ জাতিটোৰ নাম দিব লাগিব। তাৰপিছত তোমালোকৰ আহিব ফাইনেন্সিয়েল ষ্টেটাছৰ ক্ষেত্ৰত, তোমালোকৰ ইয়াত তোমালোকে দেখিছে
যদি তোমালোকৰ মা বা দেউতাই কিবা অফিচৰ চৰকাৰী খণ্ডত কাম কৰে বা ব্যক্তিগত খণ্ডত কাম কৰে বা জীৱিকা ব্যৱসায় বাণিজ্য কৰে খেতি কৰে কি কৰে তোমালোকে লিখিব লাগিব কি কাম কৰে তেখেতে আৰু তেখেত যদি চৰকাৰী বিভাগত কোনটো বিভাগত কৰে ইয়াত দিব লাগিব তেখেতৰ ৰেংক কি মানে পদৰ নামটো তেখেতে দিব লাগিব লগতে যদি মায়ে যদি কিবা কৰে ইয়াত দিব পাৰিব মাহঁতে কি কৰে যদি তোমালোকৰ মায়ে কোনো কেইদিনাখনত ব্ৰেইন ৰাখিলেও আপত্তি নাই তোমালোকে হাউচ ৱাইফ বুলি দি দিব পাৰিবা একো নাই তাৰপিছত আহিলে তোমালোকৰ উপাৰ্জনৰ উৎস তোমালোকৰ এনুৱেল ইনকাম যি আছে তোমালোকৰ ফাদাৰ্ছৰ ক্ষেত্ৰত দেউতাৰ ইয়াত তোমালোকে বহাই দিবা তাৰপিছত যদি আন উৎসৰ পৰা তোমালোকৰ উপাৰ্জন হয় এক্সট্ৰা ইনকাম হয় তেতিয়াহ'লে ইয়াত দিব পাৰিবা আৰু নিদিলেও আপত্তি নাই তাৰপিছত তোমালোকে আহিব যি তোমালোকে ডকুমেণ্টছ দিব লাগিব ইয়াত ডকুমেণ্টছৰ ক্ষেত্ৰত ভালকৈ শুনি ল'বা পাৰ্মানেণ্ট এড্ৰেছৰ কাৰণে তোমালোকে PRCখন দিবই লাগিব এইটো তোমালোকৰ খুবেই ইম্পৰ্টেণ্ট ডকুমেণ্টছ হয় তাৰপিছত ছেকেণ্ডত তোমালোকৰ আছে OBC MOBC কাষ্ট চাৰ্টিফিকেটখন তোমালোকে দিব লাগিব ছেকেণ্ডত তাৰপিছত আহিব তোমালোকৰ ইনকাম চাৰ্টিফিকেটখন তোমালোকে দিব লাগিব ইনকাম চাৰ্টিফিকেটখন তোমালোকৰ চলি থাকিব লাগিব পুৰণা দিলে নহ'ব যিখন বৰ্তমান তোমালোকৰ এইটো বছৰ আছে সেই চাৰ্টিফিকেটখন দিব লাগিব তাৰপিছত তোমালোকে ইয়াত আছে এনি আদাৰ ডকুমেণ্টছ তোমালোকে কিছুমান ডকুমেণ্টছৰ কথা কোৱা নাই ইয়াত তোমালোকে 4 নম্বৰ দিব লাগিব গাঁওবুঢ়াৰ পৰা আনি দিব লাগিব গাঁওবুঢ়াৰ পৰা এখন লিখা আনিব লাগিব আৰু 5 নম্বৰ আনিব লাগিব তোমালোকে খাজানাৰ ৰচিদখন খাজানাৰ ৰচিদখন তোমালোকে দিব লাগিব তোমালোকৰ ঘৰৰ খাজানা ৰচিদখন দিব লাগিব আৰু যি কোৰ্ট ফিজ দাম আছিলে সেয়াও তোমালোকে দিব লাগিব লাষ্টত তোমালোকে চাইন কৰিব লাগিব চাইন কৰি পেলাই তোমালোকে ছাবমিট কৰিব লাগিব আৰু উইদিন তোমালোকে 30 ডেজ তোমালোকক মেক্সিমাম 30 ডেজ লাগে তাৰ আগতে তোমালোকে NCLখন পাই যাবা এই NCLয়ে তোমালোকক বহু ক্ষেত্ৰত সুবিধা কৰিব সেইটো কাৰণে NCLখন উলিয়াই থোৱাটো ভাল যিহেতু চেণ্ট্ৰেল চাকৰিবিলাকত NCLখন খুবেই প্ৰয়োজন হয় তো লোকসকলক কৈ দিবা ভিডিঅ' শ্বেয়াৰ কৰি দিবা তেখেতসকলকো উলিয়াই ল'বলৈ ক'বা অতি সোনকালে যিহেতু SSC ইতিমধ্যে যি বহুতো পষ্টত তোমালোকৰ এপ্লাই হৈ আছে আৰু যদি তোমালোকে চেনেলটো ছাবস্ক্ৰাইব কৰা ছাবস্ক্ৰাইব কৰিবা আজিলৈ আহিছোঁ ধন্যবাদ।